বন্ধুসকল, আজি আমি মুদনি চাৰিআলি পাতৰি কালি মহোজেছ চালোঁ। আজি মুদনি চাৰিআলি মহোজেছ পাতিছে, তাকে চাবলৈ ওলাইছোঁ। আৰু যিখিনি বাৰু আপোনালোকক দেখুৱাব চেষ্টা কৰিম। কালি মোৰ ফাৰ্ষ্ট বলকটো ইমান ছাপৰ্ট কৰা নাই, বহুত বেয়া লাগিছে। কিন্তু ছেকেণ্ড বলকটো ছাপৰ্ট কৰিব। এইখনে আমাৰ গাঁৱৰ, এইটো আমাৰ ৰাস্তা, বহুত সুন্দৰকৈ বনাইছে অসম চৰকাৰে। বহুত ভাল লাগিছে, ইমান দিনৰ মূৰত ভাল কাম এটা কৰিছে, বহুত ভাল লাগিছে। আমি ঘৰৰ পৰা ওলাইছোঁ এতিয়া বৰ্তমান। আহি থাকোঁতে লগৰ এজনক লগ পালোঁ, লগৰজনক লিফ্ট খোজাৰ লগে লগে তেওঁ লিফ্ট দিলে। তেওঁ গাড়ীতে গৈ আছোঁ। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো দেখুৱাই গৈছোঁ, আপোনালোকে চাই যাওক। কি পাৰিছোঁ ক'ব নোৱাৰোঁ, যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ দেখুৱাবৰ কাৰণে। ভিডিঅ'টো চাই যাব, বাকীখিনি ভিডিঅ'টোত গম পাব কি কি আমি দেখিলোঁ, কি কি নাই দেখা। অকল বহু কষ্ট কৰি গাড়ী লোকৰ গাড়ীত উঠি আহি ভিডিঅ' বনাব চেষ্টা কৰিছোঁ। কিবা ভুল হ'লে ক্ষমা কৰিব, নতুনকৈ ভিডিঅ' বনাব চেষ্টা কৰিছোঁ। যিখিনি পাইছোঁ আপোনালোকক দেখুৱাব নোপোলা বহুতখিনি চেষ্টা কৰিছোঁ, ভিডিঅ'টো চাই যাওক। আমি বৰ্তমান আহি আহি মুদনি চাৰিআলি মহোজেছৰ ফিল পাইছোঁ। মহোজেছ হোৱা নাই, মহোজেছ লাগিলে মহোজেছ এখন দেখুৱাব চেষ্টা কৰিম। বন্ধুসকল, বহুত সময়ৰ পিছত এতিয়া মহোজেছৰ আৰম্ভ হৈছে। চাওক আহক, মহোজেছখন আমি চাই লওঁ। আৰু মহোজেছখন চোৱাৰ পিছতে আমি ঘৰলৈ পাতনি মেলিম, কাৰণ মোৰ যুঁজ ইমান ভাল হোৱা নাই, মোৰ ইমান যুঁজো নালাগিলে। যিমানখিনি পাৰিছোঁ দেখুৱাব চেষ্টা কৰিছোঁ, চাওক ময়ো কেনেকৈ যুদ্ধ লাগে। বন্ধুসকল, আমি এতিয়া বৰ্তমান মহোজেছ চাই আহিলোঁ। মোৰ ইমান ভালকৈ নালাগিলে, কাৰণ নতুনকৈ পাতিছে আৰু কি ক'বা, দুই বছৰ মহোজেছ হোৱা নাছিলে, গতিকে মহে যুঁজ লগাই নাই, মহে আহে। আৰু লগতে আমাৰ লগৰ কেইজনমান লগ পালোঁ, লগৰকেইজনক কেনেকৈ হ'ল মহোজেছ তেওঁলোকক সুধোঁ। বন্ধুসকল, মহোজেছ চাব গৈছিলা? ভাল লাগিছে, তেওঁলোকে কৈছে ভাল লাগিছে বোলে। মইতো ইমান ভালকৈ চাব নাপালোঁ, কাৰণ ভিডিঅ' বনাওঁতেই গ'ল সময়। ভিডিঅ'টো ইমানখিনি আছিলে, বাকীখিনি দেখুৱাব চেষ্টা কৰিম ভিডিঅ'টো থাকক। বন্ধুসকল চাওক, তেওঁ ড্ৰাইভিং কৰি আহিছে। খুব সৰু ল'ৰা, খুব ভালকৈ ড্ৰাইভিং কৰিব পাৰে চাইকেলৰ। বৰ্তমান বয়স কম আছে, কিন্তু বাপেৰে গাড়ী কিনি দিয়া নাই। তেওঁৰ নামটো, তোমাৰ নামটো কি? তোমাৰ লগৰ সতীৰ্থজনৰ নাম কি? তেওঁৰ নাম বোলে জান। হে জান, বুজিছে গাইজ? তেওঁৰ নাম গান, মৰমৰ জান। চাইকেল লৈ গৈ আছে, বহুত ধনীক ল'ৰা নহয়, গৈছোঁ বহুত দুখীয়াক ল'ৰা, গতিকে আমি চাইকেল লৈ গৈ আছোঁ। এতিয়া আমাৰ গাঁৱৰ সোমাম, গাঁৱৰ ৰাস্তা অলপ মানে বেয়া আছে, পকা হোৱা নাই এইখন ৰাস্তা।